দ্বিতীয় অফিচৰ বিষয়টো বিশেষনো কি ক'ম, আপোনালোকে জানে বিভিন্ন সময়ত তেখেতলোকে দুৰ্নীতিত লিপ্ত হৈ আহিছে। মই যোৱা 10 তাৰিখে মই মোৰ TC খন, ডিলাৰৰ TC খন মই ৰিনিউ কৰিবলৈ আহিছিলোঁ। ৰিনিউ পৰিপ্ৰেক্ষিতত তেখেতলোকে ডিলাৰৰ TC খনৰ বাবদ 10খন টমটম যদি মই ৰিনিউ মানে TC ৰ কাৰণে মই এপ্লাই কৰোঁ, 10,000 টকা তেখেতলোকক ৰিনিউ ফিজ দিব লাগে, চৰকাৰী ৰাজহ দিব লাগে। কিন্তু তেখেতলোকে মোক 22,000 টকা ডিমাণ্ড কৰিছে। তেখেতে অলৰেডি কৈ দিছে 5,000 MVA, 5,000 DTO আৰু 2,000 তেখেতৰ এছিষ্টেণ্টজনৰ গোবিন বৰদলৈ ডাঙৰে। সেই পৰিপ্ৰেক্ষিতত মই তেখেতক বহুতবাৰ ৰিকুৱেষ্ট কৰিছোঁ যে আপোনালোকে এনেকৈ পইচা কিয়, ৰাজহটোতো মই দিমেই, কিন্তু আপোনালোকে এনেকৈ দুৰ্নীতি কৰি আপোনালোকে ঘোষ কিয় ল'ব বিচাৰিছে? এইটো কাৰণ কেলৈ মোৰ ডিলাৰত মই 0% ইনভেষ্ট কিবা বেনিফিটত মই কাম কৰি থাকিবলগীয়া হৈছে। গতিকে আপোনালোকে যদি মোক এনেধৰণে লৈ থাকে, মই প্ৰত্যেকবাৰেতো মোৰ লছ হৈছে বহুত। যোৱা যেতিয়া TC আৰু TL মই এপ্লাই কৰিছোঁ, তেখেতলোকে চৰকাৰী ৰাজহ 11,000 টকা ল'ব লাগে, কিন্তু মোৰ পৰা 35,000 টকা লৈছে। এইবাৰো তেখেতলোকে চৰকাৰী ৰাজহ 10,000 টকা ল'ব লাগে, মোক 22,000 টকা বিচাৰিছে। এতিয়া আজি হাতত কিমান টকা তেখেতৰ? 12,000 টকা আজি। তাৰমানে চৰকাৰী যিটো ৰাজহ আজিকালিতো অনলাইন কৰিব লাগে, চৰকাৰী ৰাজহটো অনলাইন কৰিবৰ কাৰণে মই অলৰেডি প্ৰচেছ কৰিছে, আৰু 12,000 টকাৰ যিটো উৎকোচ তেখেতলোকে কেছ পইচা লৈছে, আৰু সেই 12,000 টকাটো আজি হাতলতে ধৰা পেলাইছে। দ্বিতীয় অফিচৰ বিষয়টো বিশেষনো কি ক'ম, আপোনালোকে জানেই বিভিন্ন সময়ত তেখেতলোকে দুৰ্নীতিত লিপ্ত হৈ আহিছে। মই যোৱা 10 তাৰিখে মই মোৰ TC খন, ডিলাৰৰ TC খন মই ৰিনিউ কৰিবলৈ আহিছিলোঁ। ৰিনিউ পৰিপ্ৰেক্ষিতত তেখেতলোকে ডিলাৰৰ TC খনৰ বাবদ 10খন টমটম যদি মই ৰিনিউ মানে TC ৰ কাৰণে মই এপ্লাই কৰোঁ, 10,000 টকা তেখেতলোকক ৰিনিউ ফিজ দিব লাগে, চৰকাৰী ৰাজহ দিব লাগে। কিন্তু তেখেতলোকে মোক 22,000 টকা ডিমাণ্ড কৰিছে। তেখেতে অলৰেডি কৈ দিছে 5,000 MVA, 5,000 DTO আৰু 2,000 তেখেতৰ এছিষ্টেণ্টজনৰ গোবিন বৰদলৈ ডাঙৰে। সেই পৰিপ্ৰেক্ষিতত মই তেখেতক বহুতবাৰ ৰিকুৱেষ্ট কৰিছোঁ যে আপোনালোকে এনেকৈ পইচা কিয়, ৰাজহটোতো মই দিমেই, কিন্তু আপোনালোকে এনেকৈ দুৰ্নীতি কৰি আপোনালোকে ঘোষ কিয় ল'ব বিচাৰিছে? এইটো কাৰণ কেলৈ মোৰ ডিলাৰত মই 0% ইনভেষ্ট কিবা বেনিফিটত মই কাম কৰি থাকিবলগীয়া হৈছে। গতিকে আপোনালোকে যদি মোক এনেধৰণে লৈ থাকে, মই প্ৰত্যেকবাৰেতো মোৰ লছ হৈছে বহুত। যোৱা যেতিয়া TC আৰু TL মই এপ্লাই কৰিছোঁ, তেখেতলোকে চৰকাৰী ৰাজহ 11,000 টকা ল'ব লাগে, কিন্তু মোৰ পৰা 35,000 টকা লৈছে। এইবাৰো তেখেতলোকে চৰকাৰী ৰাজহ 10,000 টকা ল'ব লাগে, মোক 22,000 টকা বিচাৰিছে। এতিয়া আজি হাতলতে কিমান টকা তেখেতৰ? 12,000 টকা আজি। তাৰমানে চৰকাৰী যিটো ৰাজহ আজিকালিতো অনলাইন কৰিব লাগে, চৰকাৰী ৰাজহটো অনলাইন কৰিবৰ কাৰণে মই অলৰেডি প্ৰচেছ কৰিছে, আৰু 12,000 টকাৰ যিটো উৎকোচ তেখেতলোকে কেছ পইচা লৈছে, আৰু সেই 12,000 টকাটো আজি হাতলতে ধৰা পেলাইছে। দ্বিতীয় অফিচৰ বিষয়টো বিশেষনো কি ক'ম, আপোনালোকে জানেই বিভিন্ন সময়ত তেখেতলোকে দুৰ্নীতিত লিপ্ত হৈ আহিছে। মই যোৱা 10 তাৰিখে মই মোৰ TC খন, ডিলাৰৰ TC খন মই ৰিনিউ কৰিবলৈ আহিছিলোঁ। ৰিনিউ পৰিপ্ৰেক্ষিতত তেখেতলোকে ডিলাৰৰ TC খনৰ বাবদ 10খন টমটম যদি মই ৰিনিউ মানে TC ৰ কাৰণে মই এপ্লাই কৰোঁ, 10,000 টকা তেখেতলোকক ৰিনিউ ফিজ দিব লাগে, চৰকাৰী ৰাজহ দিব লাগে। কিন্তু তেখেতলোকে মোক 22,000 টকা ডিমাণ্ড কৰিছে। তেখেতে অলৰেডি কৈ দিছে 5,000 MVA, 5,000 DTO আৰু 2,000 তেখেতৰ এছিষ্টেণ্টজনৰ গোবিন বৰদলৈ ডাঙৰে। সেই পৰিপ্ৰেক্ষিতত মই তেখেতক বহুতবাৰ ৰিকুৱেষ্ট কৰিছোঁ যে আপোনালোকে এনেকৈ পইচা কিয়, ৰাজহটোতো মই দিমেই, কিন্তু আপোনালোকে এনেকৈ দুৰ্নীতি কৰি আপোনালোকে ঘোষ কিয় ল'ব বিচাৰিছে? এইটো কাৰণ কেলৈ মোৰ ডিলাৰত মই 0% ইনভেষ্ট কিবা বেনিফিটত মই কাম কৰি থাকিবলগীয়া হৈছে। গতিকে আপোনালোকে যদি মোক এনেধৰণে লৈ থাকে, মই প্ৰত্যেকবাৰেতো মোৰ লছ হৈছে বহুত। যোৱা যেতিয়া TC আৰু TL মই এপ্লাই কৰিছোঁ, তেখেতলোকে চৰকাৰী ৰাজহ 11,000 টকা ল'ব লাগে, কিন্তু মোৰ পৰা 35,000 টকা লৈছে। এইবাৰো তেখেতলোকে চৰকাৰী ৰাজহ 10,000 টকা ল'ব লাগে, মোক 22,000 টকা বিচাৰিছে। এতিয়া আজি হাতলতে কিমান টকা তেখেতৰ? 12,000 টকা আজি। তাৰমানে চৰকাৰী যিটো ৰাজহ আজিকালিতো অনলাইন কৰিব লাগে, চৰকাৰী ৰাজহটো অনলাইন কৰিবৰ কাৰণে মই অলৰেডি প্ৰচেছ কৰিছে, আৰু 12,000 টকাৰ যিটো উৎকোচ তেখেতলোকে কেছ পইচা লৈছে, আৰু সেই 12,000 টকাটো আজি হাতলতে ধৰা পেলাইছে।